ৰাজ্যসভা নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব অজিত কুমাৰ ভূঞাই। নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিৰোধী দলৰ সমৰ্থন বিচাৰিছে অজিত কুমাৰ ভূঞাই। কা বিৰোধী সদস্যৰ সমৰ্থন বিচাৰিছে ৰবীন সাংবাদিকগৰাকীয়ে। কা বিৰোধী আন্দোলনৰ প্ৰসংগক তেওঁ সংসদৰ মজিয়ালৈ লৈ যাব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰে। ৰাজ্যসভা নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত ৰবীন সাংবাদিক অজিত কুমাৰ ভূঞাৰ। নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিৰোধী দলৰ সমৰ্থন বিচাৰিছে, বিশেষভাৱে কা বিৰোধী সদস্যৰ সমৰ্থন বিচাৰিছে ভূঞাই, আৰু কা বিৰোধী আন্দোলনৰ প্ৰসংগক সংসদৰ মজিয়ালৈ নিয়াৰ প্ৰতিশ্ৰুতি ভূঞাৰ। কা বিৰোধী সংগ্ৰামখনৰ স্বাৰ্থত অসমৰ জাতীয় সমস্যা সমাধানৰ প্ৰশ্নত মই অহা নিৰ্বাচনটোত, ৰাজ্যসভা নিৰ্বাচনটোত ইয়াৰ গুৰুত্ব বুজি মই মোৰ প্ৰাৰ্থিত্ব আগবঢ়াব খুজিছোঁ এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে। আৰু গতিকে মই এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিৰোধী দল, বিশেষকৈ কংগ্ৰেছ, AIDF আৰু বিধানসভাত যিসকল কা বিৰোধী সদস্য আছে তেখেতসকলৰ সমৰ্থন বিচাৰিছোঁ। আৰু মই আশা কৰিছোঁ যে এই সমৰ্থন লাভ কৰি মই কা বিৰোধী আন্দোলনটোক সংসদৰ মজিয়ালৈ লৈ যাবলৈ সক্ষম হ'ম।